ব্যৱস্থা কৰি আছে, ছাৰবিলাক আহিব, টেংকুলাইজ ডক্টৰ পাৰ্টি আহি তেওঁলোকে কৰিব। কালি দিনটো টেংকুলাইজৰ আপোনালোকৰ ব্যৰ্থ হ'ল নেকি? কালি ব্যৰ্থ হৈছে, কালি কৰিছিলে, এতিয়াও লাগি আছে টেংকুলাইজ গাত, ইনজেকশ্যনটো গাত লাগি আছে, কিন্তু কালি দুৰ্বল নহ'ল, এতিয়া আজি নিশ্চয় হ'ব। কিহৰ বাবে আচলতে এই মহটো জাকৰ পৰা ওলাই আহিছে নেকি? এতিয়াতো সেইটো গম নাপাম, অকলে আহিছে, কিন্তু নদীত উঠি আহিছে, উঠি আহি ইয়াতে উঠিছে, এতিয়া কি কাৰণত আহিলে সেইটো নাজানো।